হ্যালো এভরিওয়ান, ওয়েলকাম টু দ্য চ্যানেল। যিসকলে প্ৰথমবাৰ চ্যানেলটো চাই আছা, চ্যানেলটো সাবস্ক্রাইব কৰি দিবা যাতে নেক্সট ভিডিওবিলাক মিছ নহয়, আৰু লগতে মইও যাতে অলপ এনকাৰেজ হওঁ যাতে আৰু তোমালোকক শ্বৰ্ট মেথড দি যাব পাৰোঁ। মোৰ এই চ্যানেলটোত মেথছৰ ৰিলেটেড যিকোনো বস্তু, ধৰা শ্বৰ্ট মেথড হওক বা ক্লাছ 10, 11, 12, 9 চব মেথছবিলাক, এডভান্স মেথছ বা এণ্ট্ৰেন্স লেভেলৰ মেথছ, চববিলাক মই ইয়াত প্ৰভাইড কৰোঁ, ঠিক আছে? চ' সাবস্ক্রাইব কৰি দিবা। আজি আমি ট্ৰিকটো শিকিম কি, তোমালোকে টাইটেলত দেখি গম পাইছা চাগে, প্ৰাইম নাম্বাৰ অসমীয়াত কয় মৌলিক সংখ্যা। সেই প্ৰাইম নাম্বাৰ একৰ পৰা এশৰ ভিতৰত তোমালোকক যদি সোধে এইটো প্ৰাইম নাম্বাৰ হয়নে নহয়, যিকোনো এটা নাম্বাৰ দি দিলে 79 প্ৰাইম নাম্বাৰ হয়নে নহয় আমি ভাবি থাকিম, হয়নে নহয়। বাট এটা ট্ৰিক আছে, একদম শ্বৰ্ট ট্ৰিক। এই ট্ৰিকটো জানিলে তোমালোকে 1 পৰা 100 ভিতৰত যিকোনো নাম্বাৰে যদি দিয়ে কোনটো প্ৰাইম নাম্বাৰ কৈ দিব পাৰিবা, ঠিক আছে? চ' লেটছ ষ্টাৰ্ট। চ' তোমালোকে এইটো ভিডিঅ'ত গম পাবা কি, 1 পৰা 100 ভিতৰত, মানে 1 পৰা 100 ভিতৰত যিকোনো নাম্বাৰ যদি দিয়া থাকে তাৰ প্ৰাইম নাম্বাৰ হয়নে নহয়, প্ৰাইম অসমীয়াতকৈ মৌলিক সংখ্যা হয়নে নহয় আমি চাব পাৰিম। চ' ইয়াৰ ফৰ্মুলাটো কি জানানে, প্ৰাইম নাম্বাৰত 6n প্লাছ মাইনাছ 1, এই বস্তুটো সদায় মনত ৰাখিব লাগে, 6n প্লাছ মাইনাছ 1, ঠিক আছে? কোনোবা এটা নাম্বাৰ যদি এইটো ফৰ্মুলাত আহে তেতিয়া প্ৰাইম নাম্বাৰ হ'ব। এতিয়া কেনেকৈ আহে সেইটো মই দেখাই আছোঁ। ইয়াত এন মানে নেচাৰেল নাম্বাৰবিলাক হয়, মানে 1, 2, 3 এইবোৰ গণতন্ত্ৰ। এতিয়া এইখিনি কেনেকৈ আহিব বস্তুটো সেইটো মই দেখাই আছোঁ। ত' তাৰ কাৰণে তোমালোকে 16ৰ টেবুলখন জানিব লাগিব, ছিক্সৰ টেবুলখন জানিব লাগিব 16লৈকে, মানে মই দেখাই আছোঁ ধৰা এনেকৈ জানিব লাগিব, 6 × 1 = 6, 6 × 2 = 12, 6 × 3 = 18, এনেকৈ গোটেই টেবুলখন লিখি লোৱা, জানিব লাগিব। এতিয়া মই 16ৰ গোটেই টেবুলখন লিখি ল'লোঁ, চৰি 6ৰ গোটেই টেবুলখন লিখি ল'লোঁ, ঠিক আছে? 6, 1, 2, 3 গোটেইখিনি, 6 × 1 = 6, 6 × 2 = 12, তেনেকৈ 6, 18, 24, মানে আপ টু 16লৈকে, ঠিক আছে? গোটেই 6ৰ টেবুলখন, আমাক লাগিব কি, 6ৰ গোটেই টেবুলখন জানিব লাগিব। ইয়াৰ পিছত তোমালোকক যিকোনো নাম্বাৰ যদি দিয়া থাকে সেইটো এইটো ফৰ্মুলাত চাবা, 6n প্লাছ মাইনাছ 1 হয়নে নহয়, ঠিক আছে? মানে প্ৰাইম নাম্বাৰখিনি, বাট তাৰ এক্সেপশ্যন তোমালোকে 2, 3 এই দুটা নাম্বাৰ সদায় প্ৰাইম হয়, সেইটো এক্সেপশ্যন আহিব, সেইটো সদায় মনত ৰাখিব লাগিব। এই দুটা নাম্বাৰটো সদায় প্ৰাইম হ'বই, 2 আৰু 3, বাট তাৰ বাহিৰে যদি 100ৰ তলত নাম্বাৰ দিয়ে এইটো ফৰ্মুলা দি চাবা। সেই ফৰ্মুলাটো দি এতিয়া কেনেকৈ চাই সেইটো মই দেখাই আছোঁ। সেই ফৰ্মুলাটো দি আমি কেনেকৈ চাম, এতিয়া ধৰা ফৰ্মুলাটো মই পৰা কলে সেইটো হৈছে 6n প্লাছ মাইনাছ 1, ধৰা তোমাক 2 আছে 3 আছে মৌলিক মানে প্ৰাইম নাম্বাৰ, নেক্সট 2 আৰু 3 পিছত কি আহিব, 6n, ফাৰ্ষ্ট কিমান আছে 6 আছে, ইয়াৰ লগত -1 কৰা, -1 কৰিলে কিমান পাম আমি 5 পাম, তাৰপিছত +1 কৰা, +1 কৰিলে কিমান পাম আমি 7 পাম, ঠিক আছে? পালোঁ। তাৰ পিছৰটো থাকিব 12 আছে, 12ৰ লগত -1 কৰা, -1 কৰিলে কিমান পাবা 11, +1 কৰিলে 13, তাৰপিছত পালোঁ আমি কিমান 18, 18ৰ লগত -1 কৰিলে 17, +1 কৰিলে 19, তাৰপিছত আহিব 24, -1 + 1 মানে কিমান পাম 23 আৰু 25, বাট 25টো আমাৰ এক্সেপশ্যনত থাকে, ঠিক আছে? এইটো বস্তু মনত ৰাখিব লাগিব, এক্সেপশ্যন কিছুমান আছে। তাৰপিছত 30 আছে, 30 - 1 কৰিলে 29 আৰু 31, তাৰপিছত 36 আছে, 36 - 1 কৰিলে 35, বাট 5 থাকিলে নহ'ব, সেইটো যদি শেষত 5 থাকে সেইটো নহ'ব, মানে 25ও নহ'ব 35ও নহ'ব, সেইটো জানাই চবেই। এতিয়া 36 আছে আৰু +1 কৰিলে 37, 42 আছে, +1 - 1 মানে কিমান পাম 41 আৰু 43, 48 আছে তেতিয়া কিমান পাম 47 আৰু 49, 49টো এক্সেপশ্যনত আহিব, ঠিক আছে? 49টো এক্সেপশ্যনত, কাৰণ 7 × 7, তাৰপিছত 54 আছে, 53 আছে পাম আৰু 55 পাম, 55টো এক্সেপশ্যন, মানে
তারপর 60 কম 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 60 61 প্লাস 1 গলে মাইনাস 1 গলে 59 তারপর 66 আছে মাইনাস 1 গলে 65 আছে এটা এক্সেপশন তারপর 67 আছে 72 প্লাস 1 কইলে 73 মাইনাস 1 কইলে 71 ঠিক আছে এখানে লিখে সবে পাইব তারপর এফালে লিখি আছে আমি কি বানালকে চালো 72 লাগে চালো না এবার 78 হচ্ছে প্লাস 1 মাইনাস 1 মাইনাস 1 কইলে 77 প্লাস 1 কইলে 79 বাট 77 তো নহব এক্সেপশন কারণ 11 ইনটু 7 আইব নেক্সট 84 84 মাইনাস 1 কইলে 83 প্লাস 1 কইলে 85 লাস্টত 5 থাকিলে নহয় এটো এক্সেপশন 90 মাইনাস 1 কইলে 89 প্লাস 1 কইলে 91 বাট এটো এক্সেপশন ইনটু 7 আহে তারপর 96 আছে মাইনাস 1 কইলে 95 এক্সেপশন দেন 97 ঠিক আছে এক্সেপশন কেটা মই এক্সট্রাকে লিখি দিছো এটো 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 একেটা গুটে গুটে এক্সেপশন আছে একেটা মনত রাখিব লাগিব বাকি গুটে তো এটো ফর্মুলার পৰা আছে ঠিক আছে